হাই হেল্ল' গাইজ, আকৌ এটি নতুন ভিডিঅ'লৈ আহিলোঁ। নিমাতীঘাট, আমি ফাইনেলি নিমাতীঘাটত আহি পালোঁ। আপোনালোকে চাওক, এইখনেই হৈছে নিমাতীঘাট। মানে এমাহমান হ'ল চাগে যিটো মানে দুৰ্ঘটনাত পতিত হৈছিলে, এইখিনিতে হৈছিলে। মানে এইকেইখন নতুন জাহাজ দিছে, অপেনিং হ'লে কেইদিনমান আগত। নিমাতী টু কমলাবাৰী, মানে নিমাতীঘাটৰ পৰা কমলাবাৰীলৈকে যায়, মাজুলী কমলাবাৰীলৈকে যায় জাহাজবিলাক, তাতে ষ্টপ কৰি দিয়ে কমলাবাৰী। এইখনেই হৈছে নিমাতীঘাট। ইয়াৰ পৰা ষ্টাৰ্ট দিয়ে আকৌ যাই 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 কমলাবাৰীত ষ্টপেজ কৰে। আমি আহোঁতে অলপমান আন্ধাৰ হ'ল, সেইকাৰণে অলপ মানে ক্লিয়াৰনেছ অহা নাই। এইটোৱে দেখাইছোঁ, তথাপিও আপোনালোক চাই থাকক। এইখনেই হৈছে নিমাতীঘাট। এনেকৈ এইটো ছাইডৰ ৰাস্তাটো দি যাব লাগিব আপোনালোকে। ছাইডত টিকেট কাউণ্টাৰ আছে, তাত টিকেট কাটিব লাগিব। এতিয়া সন্ধিয়া হৈ গৈছে, বন্ধ হৈ গৈছে অলৰেডি টিকেট কাউণ্টাৰ। ইয়াতে ছাইডত সেইটো দেখা পাইছে, তো তাতে টিকেট চিকেট কাটি মাজুলীলৈ যাত্ৰা কৰিব পাৰি আৰু। এইটো দেখিছে আপোনালোকে নিমাতী। এইটো দেখা পাইছে আপোনালোকে, মানে ইপাৰৰ পৰা সিপাৰ একো দেখিব নোৱাৰি, পাইছে ইমান ডাঙৰ। নেক্সট টাইম লং ট্ৰিপ লৈ আহিলে মই দেখুৱাম আপোনালোকক, মাজুলীখন দেখুৱাম। মাজুলীত যাম, কেনেকুৱা কি আছে সত্ৰ কি নাই সেইবিলাক আপোনালোকক বহুত ধুনীয়াকৈ দেখাম আৰু। এইবোৰ দেখা পাইছে চাগে, বহুত ডাঙৰ ডাঙৰ জাহাজ। আপোনালোকে যদি আহে মাজুলীত এইবোৰত যাত্ৰা কৰিব পাৰিব। এইটো ছাইডত আপোনালোকক দেখাইছোঁ, এইটো ছাইডত বহুত ডাঙৰ ৰেষ্টুৰেণ্ট এখন আছে। আপোনালোকে ইয়াতে যদি আহিলে কিবা খোৱা লোৱাখিনি ইয়াতে কৰিব পাৰে আৰু। এইটোৱে দেখাইছোঁ আপোনালোকক। এইখন হৈছে এম ভি লোহিত, কিমান আছে 2498 আসাম। এইখনো আহিলে আপোনালোকে মাজুলী যাত্ৰা কৰিব পাৰিব। এইখন এখন আছে, আৰু এইখন আছে, এইখন আগলৈ আছে, এইখন বহুত আছে আৰু। এই দুখন ডাঙৰ হয় না। এইখনেই আছিল নিমাতীঘাট, আপোনালোকক ধুনীয়াকৈ দেখালোঁ। আপোনালোকে মানে বহুত ভাল পালে চাগে, আশা কৰোঁ। সেইটোৱে এতিয়া আমি ঘৰলৈ ৰিটাৰ্ণ মাৰিম। ঘৰলৈ নহয়, একচুৱেলি গোলাঘাটত থাকিম, দুদিন পিছত ৰিটাৰ্ণ ঘৰলৈ যামগৈ। চ' থেংক ইউ গাইজ, আপোনালোক যদি মোৰ ভিডিঅ'টি লাইক কৰা নাই লাইক কৰক, ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰক, আৰু শ্বেয়াৰ কৰা নাই যদি শ্বেয়াৰ কৰি দিয়ক। থেংক ইউ।